সমর সদৃশ পরিবেশ পাভ সংরক্ষিত বনাঞ্চল। পাভ সংরক্ষিত বনাঞ্চল উচ্ছেদ অভিযান। বেদখলমুক্ত হল মঘুলির 200 হেক্টর ভূমি, উচ্ছেদ হল 200টা পরিয়াল। কাইলৈ পুনৰ আধাখনাত চলিব প্ৰশাসনৰ বুলডোজাৰ। ঐতিহাসিক পাভ সংৰক্ষিত বনাঞ্চলক বেদখলমুক্ত কৰিবলৈ লখিমপুৰ জিলা প্ৰশাসন আৰু বন সংমণ্ডলৰ উদ্যোগত প্ৰথম পৰ্যায়ত 10 আৰু 11 জানুৱাৰীত এক উচ্ছেদ অভিযান চলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে ৰাজ্য চৰকাৰৰ গৃহ বিভাগে। লখিমপুৰ সংমণ্ডলৰ সহ বন সংৰক্ষকগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি 1941 চনত পাভ সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰাৰ সময়ত উক্ত বনাঞ্চলৰ মুঠ মাটিকালি আছিল 4628.87 হেক্টৰ। ইয়াৰে 29 হেক্টৰ ভূমিহে বৰ্তমান বৰ্তি আছে। বনাঞ্চলখনত বসবাস কৰি থকা লোকসকলে বন অধিকাৰ আইন 2006ৰ অধীনত আবেদন জনাইছিল যদিও সংশ্লিষ্ট কৰ্তৃপক্ষই তেওঁলোকৰ আবেদন অগ্ৰাহ্য কৰে, ফলত লোকসকলক বনভূমি এৰি দিবলৈ প্ৰশাসনে বাৰম্বাৰ লিখিতভাৱে জাননী দিয়ে। তৎসত্ত্বেও বনাঞ্চলৰ ভূমি এৰি নিদিয়াত পিছৰ পৰ্যায়ত চৰকাৰে সেই বেদখলকাৰীসকলক উচ্ছেদ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। প্ৰশাসনৰ জাননী লাভ কৰাৰ পাছত বিগত সময়ত প্ৰায় 80% বনাঞ্চল বিনা উচ্ছেদে দখলমুক্ত হ'ল। বেদখলকাৰীসকলে নিজৰ বাসগৃহ ভাঙি নিৰাপদ স্থানলৈ যোৱাৰ ফলত কিন্তু তেওঁলোকৰ ভেটি খেতি আদি বনাঞ্চলতেই থাকি গ'ল। প্ৰশাসনৰ জাননী লাভ কৰাৰ পাছত যোৱা কেইদিনৰ সমৰ সদৃশ পৰিৱেশ প্ৰত্যক্ষ কৰি বেদখলকাৰীসকলে বাসগৃহ ভাঙি আঁতৰি আহিবলৈ বাধ্য হয়। দুটা পৰ্যায়ত চলিবলগীয়া এই উচ্ছেদ অভিযানত আজি মঘুলি অঞ্চলৰ 200 হেক্টৰ ভূমি বেদখলমুক্ত কৰাৰ লগতে 202টা ঘৰ উচ্ছেদিত হয়। 46খন এক্সকেভেটৰ আৰু 25খন ট্ৰেক্টৰ ব্যৱহাৰ কৰি প্ৰশাসনে পথ, বিজুলী সংযোগ, মীনপালন, পুখুৰী, সৰিয়হ, বেঙেনা, কবি আদিৰ খেতি নষ্ট কৰে। উল্লেখযোগ্য যে এসময়ত পাঠ্যপুথিত সন্নিৱিষ্ট বনৰীয়া ম’হৰ বাবে বিখ্যাত ৱাইল্ড লাইফ গেম চেঞ্চুৰী পাভ সংৰক্ষিত বনাঞ্চলে সম্প্ৰতি বনাঞ্চলৰ চৰিত্ৰ বহন কৰা নাই। 46.25 বৰ্গ কিলোমিটাৰ ঘন অৰণ্য থকা বনাঞ্চলখনৰ কেৱল 0.32 বৰ্গ কিলোমিটাৰ বনাঞ্চল বৰ্তি আছে। একাৰ্থত সম্পূৰ্ণৰূপে উচন হৈছে এসময়ৰ জৈৱ বৈচিত্ৰ্যৰে ভৰা ৰাজ্যৰ বিখ্যাত বনাঞ্চলখন। প্ৰায় 3 দশক পূৰ্বৰ পৰা এই বনাঞ্চলত অবৈধ দখল আৰম্ভ কৰে কেতবোৰ লোকে, ফলত বনাঞ্চলৰ সলনি জনাঞ্চলত পৰিণত হ'ল সংৰক্ষিত বনাঞ্চলখন। বনাঞ্চলখনৰ 2560.25 হেক্টৰ বনভূমি সম্প্ৰতি বেদখলকাৰীৰ কবলত। বনাঞ্চল ভাঙি অবৈধ দখলকাৰীয়ে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত স্থায়ী আন্তঃগাঁথনিৰে বনাঞ্চলত গাঁও তৈয়াৰ কৰি স্থায়ীভাৱে বসবাস কৰিবলৈ লৈছিল। বনাঞ্চলৰ ভিতৰত বেদখলকাৰীয়ে পকী গৃহ, গাঁও আদি চৰকাৰী আন্তঃগাঁথনিৰে তৈয়াৰ কৰা দেখিবলৈ পোৱা গৈছিল। বনাঞ্চলৰ ভূমি নিজৰ দখলত ৰাখি কেতবোৰ লোকে তাত কৃষি কৰ্ম কৰিবলৈ ব্যৱস্থা কৰি লয়। লখিমপুৰৰ বন বিভাগে বনাঞ্চলখনৰ দখলকাৰীসকলক বনাঞ্চল এৰিবলৈ 15 দিনৰ সময় দি যোৱা 2021 চনৰ নৱেম্বৰ মাহৰ পৰা কেইবাবাৰো জাননী প্ৰেৰণ কৰে। শেষবাৰৰ বাবে যোৱা 7 ছেপ্টেম্বৰত জাননী প্ৰেৰণ কৰে প্ৰায় 700টা পৰিয়ালক। যোৱা 2022 বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ 7 তাৰিখে শেষবাৰৰ বাবে সময়সীমা দি প্ৰতিটো পৰিয়াললৈ জাননী প্ৰেৰণ কৰা হৈছিল। এই জাননী লাভৰ পাছতেই উক্ত পৰিয়ালসমূহৰ কেতবোৰে স্বইচ্ছাই বাসগৃহ ভাঙি বনাঞ্চল এৰিবলৈ উদ্যত হোৱা পৰিলক্ষিত হয়। যোৱা 27 ছেপ্টেম্বৰত পাভ বনাঞ্চলত লখিমপুৰ প্ৰশাসনে উচ্ছেদ চলোৱাৰ কথা আছিল। পিছে বান পৰিস্থিতিৰ বাবে এই উচ্ছেদ অভিযান স্থগিত ৰখা হয়। কিন্তু তাৰ পূৰ্বেই উচ্ছেদ অবিহনেই বনাঞ্চলখনৰ 80% ভূমি বেদখলমুক্ত হয়। মন্তব্য যে গৰুখুটিৰ দৰে ঘটনাৰ যাতে পাভ বনাঞ্চলত সংঘটিত নহওক সেই কথা অনুধাৱন কৰি বনাঞ্চল এৰিছিল অবৈধ দখলকাৰীয়ে। বাকী থকা পৰিয়ালে বনাঞ্চল এৰিলেই উচ্ছেদ অবিহনেই বেদখলমুক্ত হলহেঁতেন বনাঞ্চলখন। এই পৰিয়ালকেইটা বনাঞ্চল এৰি নোযোৱাত মুঠ 450 হেক্টৰ ভূমি বেদখল হৈ থাকে। ইয়াৰে আধাখনত 250 হেক্টৰ আৰু ম’হঘুলিত 200 হেক্টৰ ভূমি বেদখল হৈ আছিল। আজি ম’হঘুলিত বেদখলমুক্ত হোৱাৰ পাছত কাইলৈ আধাখনত চলিব প্ৰশাসনৰ বুলডোজাৰ। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, লখিমপুৰ।